ছাত্ৰ-ছাত্ৰীসকলে সকলে এবাৰ মন দিয়া। শংকৰদেৱ বিদ্যা নিকেতনৰ পঞ্চম শ্ৰেণী গণিতৰ অধ্যায় 7F-ৰ 2 নম্বৰৰ 2টো, 4 ভাগৰ 1, 6 ভাগৰ 1, কমা 8 ভাগৰ 3 ঊৰ্ধক্ৰমত সজোৱা, তাৰমানে সৰুৰ পৰা ডাঙৰলৈ সজাব লাগে, সৰুৰ পৰা ডাঙৰলৈকে সজাব লাগে। ইয়াতে 4, 6, 8 বেলেগ বেলেগ সংখ্যা আছে, গতিকে আমি সিহঁতক সহজে সজাব নোৱাৰোঁ। এনে 4, 6, 8ৰ লসাগু উলিয়াই ল'ব লাগিব। লসাগু উলিয়াই লওঁ ন, 4, 6, 8 লস পাতিছোঁ, তাৰ লসাগু উলিয়াম। আমি মৌলিক সংখ্যা ল'ব লাগিব, এনে সংখ্যা ল'ব লাগিব যিটোৰে ইহঁতক গোটেইকেইটাকে হৰণ যাব লাগে, নহ'লে দুটা বা তিনিটাক যাবই লাগিব, বা গোটেইকেইটাকে যাব লাগে, নহ'লে দুটামানক যাব লাগিব। ঠিক আছে, তেনে এটা সংখ্যা ল'লোঁ 2, 2ৰে 4 দুবাৰ যোল, তাৰমানে 2 × 4, আকৌ 2, 3 × 6, 2, 4 × 8 হ'ল। এতিয়া ইয়াতে 2, 2 আৰু 3, 4, 3, 2, 3, 4 ছিৰিয়েল নম্বৰ হৈ আছে, 2, 3, 4 ছিৰিয়েল নম্বৰ হৈ আছে, আমি ইমানতে সামৰি দিব পাৰোঁ। ঠিক আছে, নহ'লে আৰু এটা লাইন কৰি দিব পাৰোঁ, একো নাই, আৰু এবাৰ কৰি দিওঁ, যিহেতু দুটাক যাবই, 2 ল'লোঁ, 2ৰে 2 এবাৰ গ'ল, 3ক নাযায় কাৰণে নামি আহিল, আৰু 4ক দুবাৰ গ'ল। এতিয়া লসাগু পাম, লসাগু, তোমালোকক এইটো শ্ৰুতিহৰণ, শ্ৰুতিহৰণ পদ্ধতিত লসাগু উলিয়াবলৈ শিকাই আছোঁ দেই, তোমালোকে ইয়াৰ জৰিয়তে শ্ৰুতিহৰণ পদ্ধতিৰে লসাগু উলিয়াবলৈও শিকি যাবা। এতিয়া গোটেইকেইটা পূৰণ কৰি দিম, 2 পূৰণ 2 পূৰণ 1 পূৰণ 3 পূৰণ 2, এইকেইটা পূৰণ কৰিলে কিমান পাম চাবা দেই, 2 × 4, 4 × 4, 4 × 12, 12 × 24, ইহঁতৰ লসাগু 24 পালোঁ, এলচিএম 24 হ'ল। এতিয়া 4 ভাগৰ 1 পূৰণ পূৰণ, 6 ভাগৰ 1 পূৰণ পূৰণ, 8 ভাগৰ 3 পূৰণ পূৰণ, এতিয়া লসাগু 24 পাইছে, গতিকে প্ৰত্যেকৰে তলতে লসাগু 24টো পাতি দিওঁ। এতিয়া ভাগে ভাগে চাব লাগিব, 4 কিমান গুণ 24 হ'ব পাৰে, যদি মুখত নেওঁতা যদি মুখস্থ থাকে তেতিয়াহ'লে মুখতে কৰিব পাৰে, 4 × 4, 4 × 12, 4 × 12, 4 × 12, 4 × 16, 4 × 5 = 20, 4 × 6 = 24, 4 × 6 = 24 হয়, গতিকে ওপৰতো 6 পাতিম, 1, 6 × 6, তাৰপিছতে 6, 4 × 6 কিমান গুণ 24 এইবাৰ, 6 × 6, 6 × 12, 6 × 18, 6, 4 × 24, 6, 4 × 24, গতিকে ওপৰতো 1, 4 × 4, 1, 4 × 4, এবাৰ তলৰ চাবা, 8 কিমান গুণ 24, আকৌ 8ৰ ভাগ নাথাকো দিবা, 8 × 8, 8 × 16, 8 × 3 = 24, 8, 8 × 3 = 24 হয়, গতিকে ওপৰতো 3 পাতিম, 3, 3 × 9 হ'লনে, আমি সদৃশ ভগ্নাংশবোৰ পাই গ'লোঁ, তাৰমানে হৰবোৰ একে হৈ গ'ল, এইবিলাকক সদৃশ ভগ্নাংশ বুলি কয়, হৰবোৰ একে হ'লে সদৃশ ভগ্নাংশ হৈ যায়। তোমালোকে উদাহৰণত তেনে এটা অংক দিয়া আছে সদৃশ ভগ্নাংশত প্ৰকাশ কৰা, এতিয়া আমাক ঊৰ্ধ্বকমত সদৃশ ভগ্নাংশ হোৱাৰ পিছত আমি ঊৰ্ধ্বকমত সজাব লাগে, তললৈ লিখিম, এটাকে ঊৰ্ধ্বক্ৰমত ঊৰ্ধ্বক্ৰমতো বেলেগকৈ লিখিব পাৰে, ডাঙৰৰ পৰা সৰুৰ পৰা ডাঙৰ সজাব, একেবাৰে সৰুটো হৈছে 24 ভাগৰ 4, 24 ভাগৰ 4, তাতকৈ ডাঙৰটো হৈছে 24 ভাগৰ 6, তাতকৈ ডাঙৰ হৈছে 24 ভাগৰ 9, 4, 4তকৈ 6 ডাঙৰ, 6তকৈ 9 ডাঙৰ, নাইবা মূল প্ৰশ্নটো লিখি দিওঁ কি আছে, 24 ভাগৰ 4 ক'ৰ পৰা আহিছে, 24 ভাগৰ 4 6 ভাগৰ 1 পৰা আহিছে, 6 ভাগৰ 1, 24 ভাগৰ 6 ক'ৰ পৰা আহিছে, 24 ভাগৰ 6 1 ভাগৰ 4, 4 ভাগৰ 1 পৰা আহিছে, 4 ভাগৰ 1, 24 ভাগৰ 9, 24 ভাগৰ 9 আহিছে 8 ভাগৰ 3 পৰা হ'ল। এতিয়া আমি অংকটো সম্পূৰ্ণভাৱে বুজি পালোঁ, হয়নে?